বেঙ্গালুরুত চাঞ্চল্য, 44খনকৈ ব্যক্তিগত খণ্ডৰ বিদ্যালয় বোমাৰে উৰাই দিয়াৰ ভাবুকি। আজি পুৱাৰ ভাগত এক ইমেইল যোগে কোনো দুষ্ট চক্ৰই এই ভাবুকি প্ৰদান কৰিছে 44খনকৈ বিদ্যালয়ত। এই ইমেইল বাৰ্তাৰ পোৱাৰ পিছতে হাহাকাৰ লাগে বিদ্যালয় চৌহদত, কিন্তু কোনে এই কাৰ্য সংঘটিত কৰিছে সেই কথা এতিয়াও পোহৰলৈ অহা নাই। সমগ্ৰ ঘটনাৰ সন্দৰ্ভত ইতিমধ্যেই আৰক্ষীয়ে তদন্ত অব্যাহত ৰাখিছে, কিন্তু এতিয়ালৈকে কোনো এখন বিদ্যালয়তেই বোমা বা কোনো ধৰণৰ বিস্ফোৰক সামগ্ৰী উদ্ধাৰ হোৱা নাই। এই দুষ্টচক্ৰটোৱে উল্লেখ কৰিছে ইমেইলৰ জৰিয়তে যে এই 44খনকৈ বিদ্যালয়ৰ কোনো এক স্থানত তেওঁলোকে বোমা সংস্থাপন কৰি ৰাখিছে, বিস্ফোৰক সামগ্ৰী তেওঁলোকে সংস্থাপন কৰি ৰাখিছে আৰু অতি শীঘ্ৰেই এই 44খনকৈ বিদ্যালয় বোমাৰে উৰি যাব। এই খবৰ বিয়পি পৰাৰ লগতে হাহাকাৰ পৰিৱেশৰ সৃষ্টি হৈছে বিদ্যালয়সমূহত। এখন দুখন নহয়, 44খনকৈ বিদ্যালয় কোনে টাৰ্গেট কৰি লৈছে তাক লৈ অনুসন্ধান অব্যাহত ৰাখিছে। ইমেইলৰ উৎস বৰ্তমান পৰীক্ষা কৰি থকা হৈছে। বেংগালুৰুৰ গৃহমন্ত্ৰী আৰু আৰক্ষী আয়ুক্তই ইতিমধ্যে ঘোষণা কৰিছে যে অতি শীঘ্ৰেই কোন উৎসৰ পৰা এই ইমেইল প্ৰেৰণ কৰা হৈছে সেই সন্দৰ্ভত তেওঁলোকে তদন্ত অব্যাহত ৰাখিছে। চিন্তাৰ কোনো কাৰণ নাই, অতি শীঘ্ৰেই সেই দুষ্টচক্ৰক কৰায়ত্ত কৰিবলৈ সক্ষম হ'ব আৰক্ষীয়ে। বোমাৰ বিস্ফোৰক সামগ্ৰী সংস্থাপন কৰি থকা এই খবৰ লাভ কৰাৰ পিছতেই হোৱা ধোৱা পৰিৱেশৰ সৃষ্টি হৈছে বিদ্যালয়সমূহত। লগে লগে বিদ্যালয়সমূহত উপস্থিত হয় আৰক্ষী। তন্ন তন্নকৈ বিদ্যালয়ৰ প্ৰতিটো চুকে কোণে অভিযান চলায় আৰক্ষী আৰু বোমা বিশেষজ্ঞৰ দলে, কিন্তু কোনো ধৰণৰ বোমা বা বিস্ফোৰক সামগ্ৰী উদ্ধাৰ কৰা হোৱা নাই এই বিদ্যালয়সমূহৰ পৰা। এতিয়া প্ৰশ্ন উত্থাপন হৈছে যে ইয়াৰ আঁৰত কোন জড়িত হৈ আছে। উল্লেখ কৰিব পাৰি যে প্ৰায় এবছৰৰ পূৰ্বেও অনুৰূপ ঘটনা সংঘটিত হৈছিল বেংগালুৰুত। এনেধৰণে ইমেইলৰ জৰিয়তে বিদ্যালয়ত বোমা আৰু বিস্ফোৰক সামগ্ৰী সংস্থাপন কৰি থকাৰ খবৰ দিছিল আন এক দুষ্টচক্ৰই, কিন্তু তেতিয়াও কোনো ধৰণৰ সামগ্ৰী বা কোনো ধৰণৰ বোমা উদ্ধাৰ কৰা নাছিল বিদ্যালয়ৰ পৰা। ইয়াৰ প্ৰশ্ন উত্থাপন হৈছে যে কোনে বাৰে বাৰে এনেধৰণৰ কাণ্ড সংঘটিত কৰি আহিছে, কোনে ভয় বা আতংকৰ সৃষ্টি কৰি আহিছে এইসমূহ বিদ্যালয়ত, এই বিদ্যালয়সমূহ কাৰ লক্ষ্য হৈ পৰিছে বা এনেধৰণৰ ইমেইলৰ উৎস কি, সেই সন্দৰ্ভত ইতিমধ্যেই তন্ন তন্নকৈ পৰীক্ষা আৰম্ভ কৰিছে ৰাজ্যৰ গৃহ বিভাগে। এই খবৰ বিয়পি পৰাৰ লগে লগে মুহূৰ্ততে হোৱা ধোৱা লাগে বিদ্যালয়সমূহৰ লগতে ছাত্ৰ ছাত্ৰীৰ অভিভাৱকসকললৈও ততাতৈয়াকৈ খবৰ দিয়া হয় যাতে আপোনালোকে আহি নিজৰ নিজৰ সন্তানক নিজৰ লগত লৈ যাওক। আৰু অভিভাৱকেও ভিৰ কৰি সেই বিদ্যালয়সমূহত, তেওঁলোকে সেই খবৰ পোৱাৰ পিছতেই নিজৰ সন্তানৰ সুৰক্ষাৰ বাবে উদ্বিগ্ন হৈ পৰা পৰিলক্ষিত হয় আৰু সকলোৱে নিজৰ সন্তানক ঘৰলৈ লৈ আহে, কিন্তু তাৰ পিছতো কোনো ধৰণৰ বোমা বা বিস্ফোৰক সামগ্ৰী বিদ্যালয়ৰ পৰা উদ্ধাৰ কৰা হোৱা নাই। এতিয়া প্ৰশ্ন উত্থাপন হৈছে যে এনেধৰণে বাৰে বাৰে কোনে ভাবুকি প্ৰদান কৰি আহিছে এই ব্যক্তিগত খণ্ডৰ বিদ্যালয়সমূহলৈ। এই ঘটনাৰ আঁৰত কোন দুষ্ট শক্তি জড়িত হৈ আছে বা কোন অশুভ শক্তি ইয়াত জড়িত হৈ পৰিছে সেই সন্দৰ্ভত ইতিমধ্যে তদন্ত আৰম্ভ কৰা হৈছে আৰু অতি শীঘ্ৰেই এই ইমেইলৰ উৎস বিচাৰি উলিয়াব বুলি আৰক্ষী আয়ুক্তই জানিবলৈ দিছে সংবাদ মাধ্যমৰ।